Moscow Swakot on Janice Upon his assay, Duto Hongbat, Studio at Margita Shri, Papa to cover that for him. Nogot, Ponsolis Lactoca, Dubita Korea Luth, Aditya, Agro Rice Miller, Kormosari, Bank of Jamatabula, Hisil, Tonkini, Unesalinam, Kormosari, General Prat, Honoraki, Lukulia, Noga, Sahara, Marari, Papi, Punjab National Bank of Hongkurito Kotona. MDH আৰু এভাৰেষ্ট মছলা বিষাক্ত কীটনাশক দ্ৰব্যৰ উপস্থিতি ভাৰতৰ প্ৰতিখন ৰাজ্যলৈ কেন্দ্ৰ চৰকাৰৰ জাননী MDH আৰু এভাৰেষ্টৰ প্ৰতিনিধি প্ৰতিবিধ মছলাৰ নমুনা সংগ্ৰহ কৰি নিৰীক্ষণৰ নিৰ্দেশনা দিয়া হৈছে অসমত 250 স্থানত আৰম্ভ হৈছে নমুনা সংগ্ৰহ আৰু পৰীক্ষণ প্ৰক্ৰিয়া 5 দিনৰ ভিতৰত নমুনা সংগ্ৰহৰ কৰি প্ৰতিবেদন দাখিল কৰিব লাগিব কেন্দ্ৰ নিৰ্বাচনৰ অজুহাতত মহানগৰীত বৃদ্ধি পাইছে ব্ৰয়লাৰ মুৰ্গীৰ দাম অসাধু ব্যৱসায়ৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণত ব্যৰ্থ মহানগৰ প্ৰশাসন নিশাটোৰ ভিতৰতে 20ৰ পৰা 30 টকালৈকে বাঢ়িল প্ৰতি কেজি কটা ব্ৰয়লাৰ মাংসৰ দাম দুষ্টচক্ৰৰ নিয়ন্ত্ৰণত মহানগৰীৰ বজাৰ গুৱাহাটীৰ নিচামুক্তি কেন্দ্ৰত কিশোৰীক নিৰ্যাতন গুৱাহাটীৰ পাঞ্জাবাৰী ৰখম ফাউণ্ডেচনত কিশোৰী নিৰ্যাতনৰ ভয়ংকৰ ঘটনা নিৰ্যাতন হৈব নোৱাৰি নিচামুক্তি কেন্দ্ৰটোৰ পৰা পলায়ন কৰিলে ভুক্তভোগী কিশোৰীয়ে পোহৰ লৈ আহিছে নিৰ্যাতনৰ ভিডিঅ' কিখুৰী নিৰ্যাতনৰ অভিযোগ নাচাত কৰিছে অসম ফাউণ্ডেচনে কিখুৰী গৰাকী অন্য কোনো লোকৰ প্ৰৰোচনাত পৰি নিচামুক্তি কেন্দ্ৰটোৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰাৰ কথা কলে চাফাই দিলে অভিযোগ উত্থাপন কৰাৰ আগদিনাই কিখুৰী গৰাকী নিচামুক্তি কেন্দ্ৰৰ পৰা পলায়ন কৰিছিল বুলি মন্তব্য ডুমডুমা চাঞ্চলকৰ হত্যাকাণ্ডৰ ৰূপাই চাইডিং ধননগৰৰ জাবেদ খান নামৰ 27 বছৰীয়া যুৱকক হত্যা পুৱা ফোন কৰি এজন অচিনাক্ত লোকে মাতি নিছিল যুৱকজনক ডুমডুমাৰ এঠেঙীয়া পথত দাঁতিত উদ্ধাৰ কৰা হৈছিলে পথৰ যুৱকজনৰ মৃতদেহ ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত যোৰহাটৰ বিদ্যালয়ত অপৰেটিকৰ পৰিস্থিতি বিদ্যালয়খনৰ শিক্ষক বিশ্বজিৎ দাসে এগৰাকী বিবাহিত মহিলাৰ সৈতে প্ৰেমৰ সম্পৰ্ক ৰক্ষা কৰাৰ অভিযোগ তুলিলে ৰাইজে যোৰহাটৰ টেকৰগৰা মনাই মাজিৰ এখন বিদ্যালয়ত উত্তপ্ত পৰিস্থিতি আজমলৰ দুৰ্গত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ বৃহস্পতিবাৰে ধুবুৰী লোকসভা সমষ্টিৰ মুখ্যমন্ত্ৰীৰ তিনিখনকৈ নিৰ্বাচনী সভা গোলকগঞ্জ বিলাসীপাৰা ধুবুৰী চহৰত মুখ্যমন্ত্ৰীগৰাকীয়ে পাতিলে সভা সন্ধিয়া মহানগৰীৰ জয়ানগৰত মুখ্যমন্ত্ৰীৰ প্ৰচাৰ সভা আছে আৰু অগপ প্ৰাৰ্থী জাবেদ ইছলামৰ হৈ লগতে বিজেপিৰ প্ৰাৰ্থী গুৱাহাটীৰ বিজুলী কলিতা মিধিৰ হৈ কৰিব প্ৰচাৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভাৰ বাবে বন্ধ মহানগৰীৰ বেলতলা বজাৰ বন্ধ থাকিল বৃহস্পতিবাৰীয়া বজাৰ সন্ধিয়া জয়ানগৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ সভা মুখ্যমন্ত্ৰীৰ নিৰ্বাচনৰ প্ৰচাৰৰ বাবে বজাৰ বন্ধ হোৱাত ক্ষোভত এতিয়া কংগ্ৰেছৰ প্ৰাৰ্থী মীৰাপৰ ঠাকুৰ নিৰ্বাচনী সভাত বিজেপিৰ বিৰুদ্ধে সৰব হৈছে গৌৰৱ গগৈ অসমত বিজেপি কট্টৰ বিজেপি নেতৃত্বত নাই বুলি কটাক্ষ কৰিছে গৌৰৱ গগৈ অসমত বিজেপি গুণ্ডা বাহিনীৰ নেতৃত্বতহে আছে বুলি মন্তব্য গৌৰৱ গগৈৰ হিল মাফিয়া বালি মাফিয়া চিণ্ডিকেটৰ নায়কবোৰ এতিয়া বিজেপিৰ নেতা বুলিও কৰিলে কটাক্ষ বৰপেটা তৃণমূল কংগ্ৰেছৰ নিৰ্বাচনী জনসভা বৰপেটা সমষ্টিৰ তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী আবুল কালাম আজাদৰ হৈ নিৰ্বাচনী প্ৰচাৰ সভাত প্ৰদেশ তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা সাংসদ সুস্মিতা দেৱ আৰু পশ্চিমবংগ চৰকাৰৰ কেবিনেট মন্ত্ৰী সিদ্দিকুল্লাহ চৌধুৰীয়ে ভাগ লয় বঙাইগাঁও চহৰত বিজেপি যুৱ মৰ্চাৰ বাইক ৰেলী উলিয়ালে বৰপাৰাৰ পৰা বাহিৰ কৰা হয় বাইক ৰেলীত অংশগ্ৰহণ মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব পবিত্ৰ মাৰ্ঘেৰিটা আৰু বিজেপি যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতি সিদ্ধাংশু অংকুৰ বৰুৱাৰ অসমৰ মুখ্যমন্ত্ৰী কটাক্ষ কৰিছে বংগৰ মন্ত্ৰীয়ে অসমত থকাৰ বাবে অনুপযুক্ত অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক নেপাললৈ গুচি যোৱাৰ আহ্বান কৰিলে বংগ চৰকাৰৰ মন্ত্ৰী সিদ্দিকুল্লা চৌধুৰীয়ে মিয়াৰ ভোট প্ৰসংগত মুখ্যমন্ত্ৰীৰ তীব্ৰ কটাক্ষ দুণ্ডৰ লালাবৰীত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ অভিযান গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ কৰিলে প্ৰচাৰ গুৱাহাটী লোকসভা সমষ্টিৰ নতুনকৈ অন্তৰ্ভুক্ত হৈছে দুণ্ডৰ লালাবৰী অঞ্চলটি হেলিকপ্টাৰ যোগে নিৰ্বাচনী প্ৰচাৰ কৰিছে প্ৰমোদ বড়োৱে কোকৰাঝাৰ লোকসভা সমষ্টিৰ অন্তৰ্গত দুৰ্গম লুংচুং অঞ্চলত নিৰ্বাচনী প্ৰচাৰ ইউ পি পি এলৰ সভাপতি গৰাকীৰ ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ কৰিছে প্ৰচাৰ কংগ্ৰেছৰ সুৰধাৰ সমালোচনা সৰ্বানন্দ সোণোৱালৰ কংগ্ৰেছে দীৰ্ঘদিন শাসন কৰাৰ পিছতো উত্তৰ পূবক সম্পূৰ্ণৰূপে অৱহেলা কৰা বুলি মন্তব্য কেন্দ্ৰীয় মন্ত্ৰীজনৰ উন্নয়নৰ বিপৰীতে কংগ্ৰেছে নিজৰ পৰিয়ালৰ সুখ শান্তিৰ কথাহে ভাবি থকাৰ বুলি আৰু ভাৰতক বহু পিছুৱাই লৈ গ'ল বুলি কটাক্ষ কৰিলে সৰ্বানন্দ সোণোৱালে বৰপেটা লোকসভা সমষ্টিত অগপ প্ৰাৰ্থী ফণীমোহন চৌধুৰী জয়নিশ্চিত বুলি দাবী কৰিছে বিজেপি নেতা পবিত্ৰ মাৰ্ঘেৰিটাই বৰপেটা সমষ্টিত কংগ্ৰেছ আৰু চি পি আইমক ক'তো দেখিবলৈ পোৱা নাই বুলি কৰিলে কটাক্ষ ৰাজ্যসভাৰ সাংসদজনে নিৰ্বাচনী সভাত অগপ বিজেপিৰ সমালোচনা সুস্মিতা দেৱৰ অগপ বিজেপিৰ ইতিহাস অশান্তিৰ ইতিহাস বুলি কটাক্ষ কৰিলে তৃণমূল কংগ্ৰেছৰ নেত্ৰীগৰাকীয়ে কাৰ জৰিয়তে হিন্দু বঙালীক বিজেপিয়ে বেমানি কৰিছে বুলিও মন্তব্য কৰিলে সাংসদগৰাকীয়ে বাক্সাত বিপিএফ দলৰ প্ৰাৰ্থী খাম্পা বৰগোহাঁইৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ ইখনৰ পিছত সিখন নিৰ্বাচনী সভাত অংশগ্ৰহণ বিপিএফ দলৰ প্ৰাৰ্থী গৰাকীৰ কোকৰাঝাৰ সমষ্টিৰ বিপিএফ দলৰ 70% ভোট দলটোৱে লাভ কৰিব বুলি দাবী কৰিছে খাম্পা বৰগোহাঁইয়ে মিয়াৰ ভোটক লৈ মুখ্যমন্ত্ৰী কটাক্ষ কৰিছে ৰিপুণ বৰাই মিয়াৰ ভোট নালাগে বুলি কোৱা ডঃ হিমন্ত বিশ্ব শৰ্মাই এতিয়া মিয়াৰ ভোট বিচাৰি ঘৰে ঘৰে যোৱা বুলি কৰিলে কটাক্ষ তৃণমূল কংগ্ৰেছৰ প্ৰদেশৰ সভাপতিগৰাকীয়ে অসমত তৃণমূল কংগ্ৰেছে 4খন আসনতে জয়লাভ কৰিব বুলি দাবী কৰিছে
ফণীভূষণৰ প্ৰাৰ্থিত্বক লৈ পত্নী দীপ্তিময় চৌধুৰীয়ে দিলে প্ৰতিক্ৰিয়া। ফণীভূষণ চৌধুৰীয়ে সংসদত হিন্দী ইংৰাজী ক'ব নোৱাৰাৰ অভিযোগ ভিত্তিহীন আখ্যা দিলে। তেওঁৰ পত্নীয়ে বিধায়কজনক সাক্ষাতৰ বাবে অহা আন অনা অসমীয়া লোকৰ সৈতে হিন্দী ইংৰাজীতে কথা পাতে বুলি ক'লে তেওঁৰ পত্নীয়ে। ইউ পি পি এলৰ কটাক্ষ খাম্পা বৰগোহাঁয়ে কৰিছে কোকৰাঝাৰ বিজেপি দলৰ মন্ত্ৰী বিধায়কে বাহৰ পাতি থাকিলে ইউ পি পি এল প্ৰাৰ্থী জয়ন্ত বসুমতাৰীয়ে জিকিব নোৱাৰে বুলি দাবী কৰিলে খাম্পা বৰগোহাঁয়ে। ইউ পি পি এল দলক সহায় কৰাৰ বাবে বি টি আৰৰ ৰাইজে বিজেপিক বেয়া পোৱা বুলিও মন্তব্য কৰে। নির্বাচনী প্রচার নামিছে মুখ্যমন্ত্রীর পত্নী কন্যা ধারাপুর দুর্গা মন্দির প্রাঙ্গণত নির্বাচনী প্রচার। মুখ্যমন্ত্রী পত্নী রিণিকি ভূঞা শর্মার গুয়াহাটী লোকসভা সমষ্টির বিজেপি প্রার্থী বিজুলী কলিতা মেধিরে প্রচার করলে মুখ্যমন্ত্রীর পত্নী। মল্লিকার্জুন খার্গের বিরুদ্ধে আক্রমণাত্মক প্রধানমন্ত্রী নরেন্দ্র মোদী বিতর্কিত মন্তব্যের খার্গে শিব আর রাম ভক্তর মাজে শত্রুতা সৃষ্টি করা বলে মন্তব্য করলে। গুজরাটের সুরেন্দ্রনগরত নির্বাচনী জনসভা সম্বোধন করে কংগ্রেসের বিরুদ্ধে যথেষ্ট সরব প্রধানমন্ত্রীগী। প্রধানমন্ত্রী নরেন্দ্র মোদীক প্রত্যাহ্বান কংগ্রেসের সভাপতি মল্লিকার্জুন খার্গে। কংগ্রেসের নির্বাচনী ইস্তেহারত সন্দর্ভত বিতর্কিত অংশ লবলৈ আহ্বান বিতর্কত অংশ লবলৈ আহ্বান জানালে মল্লিকার্জুন খার্গে। বিতর্কত অংশগ্রহণের বাবে প্রধানমন্ত্রীলে পত্র প্রেরণ কংগ্রেসের রাষ্ট্রীয় সভাপতি। বিহারত বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডার নির্বাচনী প্রচার সভাত ভাষণত লালু প্রসাদ যাদবর বিরুদ্ধে আক্রমণাত্মক হয়ে পড়ে জে পি নাড্ডা। লালুর কণ্ঠস্বরতো দুর্নীতির উমান পোৱা বলে মন্তব্য কটাক্ষ করলে বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডায়। বিহারত প্রতিরক্ষা মন্ত্রী রাজনাথ সিংহর অভয়বাণী ভারতের সীমা সম্পূর্ণরূপে সুরক্ষিত বলে দাবি করলে মন্তব্য করলে। ভাষণ প্রসঙ্গত রাজনাথ সিংহে কয় যে কেবল ভারতের ভিতরতেই নহয় প্রয়োজন হলে সীমান্তর সিপারীয় আক্রমণের সাজু আছে ভারত। শেরমান আলীর বিধায়ক পদ খারিজের বিধানসভার অধ্যক্ষলৈ পত্র দিছে কংগ্রেসে। বিরোধী দলের উপদলপতি রকিবুল হুসেনে প্রেরণ করেছে পত্র। নিলম্বিত বিধায়কজনে দলীয় প্রার্থীর বিরুদ্ধে নির্বাচনী প্রচার চলার অভিযোগ আনিছে। বিধানসভার অধ্যক্ষের হয়ে সচিব দুলাল পেগুয়ে গ্রহণ করেছে অভিযোগ পত্র। আজমলক সংযম হবলৈ আহ্বান রকিবুল হুসেনের। ধুবুরী লোকসভাত আজমলে ধুবুরী লোকসকলক চুর ডকায়েত বলে আখ্যা দিয়ার অভিযোগ আনিলে আর মুখ্যমন্ত্রীয়ে যিমান চেষ্টা করলে আজমলক জয় করাব নোৱাৰে বলে দাবি করেছে রকিবুল হুসেনে। ধুবুরী লোকসভা সমষ্টির প্রধান সমস্যা হিমন্ত বিশ্ব শর্মা বলেও করলে কটাক্ষ। রকিবুল হুসেনক প্রত্যাহ্বান বদরি আজমলর। এহেজার জন রকিবুল আহিলেও একো করব নোৱাৰে বলে করলে প্রত্যাহ্বান আজমলর। আর রকিবুলর বাওহাত ভঙা বাবে কেবল চুরি ডকাইতি করিব পারে বলে তীর্যক মন্তব্য করেছে আজমলে। সংখ্যালঘু রাইজর বাবে পুনের সাংসদ হবলৈ উলাইছে বলে মন্তব্য আজমলর। প্রিয়ঙ্কা আর সোনিয়া গান্ধী কটাক্ষ করেছে বদরদিন আজমলে। ভারতের কোনো একটা সমষ্টির প্রতিদ্বন্দ্বিতা নকি সোনিয়া গান্ধীয়ে রাজ্যসভারপরে সাংসদ হওয়া বলে কটাক্ষ করেছে। গান্ধী পরিয়ালে রাজনীতি এড়ি দিবলে আহ্বান আজমলর। রাজ্যসভার সাংসদর অফার দি প্রিয়ঙ্কা গিয়াই ডি এফ যোগদানের আহ্বান করলে আজমলে। নলবাৰীত কংগ্রেসের বিশাল র্যালি বাইক র্যালি উলিয়ালে। বাইক র্যালিরে নলবাৰীর বিলপাৰৰ কংগ্রেস নেতা কর্মী আঁতৰিলে সাংসদ গৌরব গগৈ। কংগ্রেসের প্রার্থী দীপায়নের হয়ে নির্বাচনী প্রচার করেছে গৌরব গগৈ। রকিবুল হুসেনের বিরুদ্ধে আমিনুল ইসলামের গুরুতর অভিযোগ। কংগ্রেসের নেতাসকলে রকিবুল হুসেনের ইঙ্গিতত বিজেপিত যোগ দিয়া অভিযোগ তুলিছে। ডিং সমষ্টির বিধায়কজনে ধুবুরীর প্রার্থী বদরদিন আজমলের হয়ে মানকাছৰ সমষ্টির হাজিৰহাটত নির্বাচনী প্রচার আমিনুল ইসলামের। অখিল নুরীনক মুসলমানের গাদ্দার আখ্যা দিছে আমিনুল ইসলামে। অখিল গগৈ কেজন ইন্টারন্যাশনাল দালাল অভিহিত করেছে। বিধায়ক আমিনুল ইসলামে যে ঠাইত মুসলমানের উচ্ছেদ হয় সেই ঠাইত অখিল গগৈ না যায় বলে করলে কটাক্ষ। অখিল আর নুরীনক মুসলমান বিরোধী মন্তব্য করেছে। কোকৰাঝাৰত মন্ত্রী রঞ্জিত দাসের নির্বাচনী প্রচার পদপথর। ব্যবসায়ী চাহ দোকানীর সঙ্গে মত বিনিময় করে মন্ত্রীজনে। কোকৰাঝাৰ চহরের রাসমেলা পথরের আরম্ভ করে স্টেশন রোড এনআরবি রোডত নির্বাচনী প্রচার মন্ত্রী রঞ্জিত কুমার দাসর। কোকৰাঝাৰ টুঙ্গত এতিয়া বিপিএফ প্রার্থী খাম্পা বৰগোহাঁয়ীৰ নির্বাচনী প্রচার। বিষ্ণু পানবাড়ী মানাশ্রী বজাৰত নির্বাচনী সভা। খাম্পা বৰগোহাঁয়ীৰ নির্বাচনী সভা এপছৰ ইউ পি পি এলৰ বিৰুদ্ধে সৰব হৈ পৰিল প্রার্থীগৰাকী। বিপিএফৰ ইউ পি পি এল নেতাৰ টকাৰ বাহাদুৰী লৈয়ে প্রতিক্রিয়া মন্ত্রীজনৰ। নির্বাচনী সভাত এপছুর বিরুদ্ধে সরব বিপিএফ প্রার্থী খাম্পা বৰগোহাঁয়ী। এপছু উচ্চতনীতে 2014 চনত বড়ভূমিত গোষ্ঠীগত সংঘর্ষ সংঘটিত হওয়ার অভিযোগ তুলিলে খাম্পা বৰগোহাঁয়ী। এপছু আর এন ডি এফ পিয়ে ডিভাইড আসাম 50-50 নামত আন্দোলন করে জনতাক হাৰাশাস্তি করার অভিযোগ। ইউ পি পি এল দলের নির্বাচনী ইস্তাহার মুক্তি করলে। কোকৰাঝাৰ চহৰৰ খানাবাৰাস্থিত ইউ পি পি এল দলের কেন্দ্র কার্যালয়ে দলটি মুক্তি করলে 58 পৃষ্ঠাজোড়ার নির্বাচনী ইস্তাহার। কোকৰাঝাৰ সমষ্টিভিত্তিক নির্বাচনী ইস্তাহারত ইউ পি পি এলে দিছে 150টা গ্যারেন্টি। ধুবুরী হাজিপাড়াত অগপর নির্বাচনী প্রচার। অগপ প্রার্থী জাবেদ ইসলামর হয়ে প্রচার করলে মন্ত্রী অতুল বরা কেশব মহন্তই। নির্বাচনী সভাত অগপ নেতৃত্ব সমালোচনা করলে সমষ্টিটোর প্রার্থী রকিবুল হুসেন বদরদিন আজমল। বৰপেটাত ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ। অগপৰ ৰাজ্যিক সাধাৰণ সম্পাদক মণিমাধৱ মহন্তৰ বৰপেটা সত্ৰৰ নহাতী বাটচৰাৰ সন্মুখত পথ সভা পাতিলে। নিৰ্বাচনী প্ৰচাৰ সন্দৰ্ভত সভাত ফণীভূষণ চৌধুৰীৰ বিজয় নিশ্চিত বুলি মন্তব্য কৰিলে মণিমাধৱ মহন্তই।
গুৱাহাটী লোকসভা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰা জয় দাবী কৰিছে। বিধায়ক ৰশিদ মণ্ডলে মোদীয়ে গেৰাণ্টি দি পূৰণ নকৰাৰ অভিযোগ আনিছে। বিধায়কজনে ৰাইজে এইবাৰ কংগ্ৰেছক আঁকোৱালি ল'ব বুলিও আশা প্ৰকাশ কৰিছে। গোৱালপাৰা পশ্চিম সমষ্টিৰ কংগ্ৰেছ বিধায়কজনে সাংসদ হবলৈ বেজৰ যোগ্যতা নালাগে। ধুবুৰীত বদৰুদ্দিন আজমলৰ জৰা ফুকা ৰাজনীতিক এইধৰণে সমালোচনা মন্ত্ৰী অতুল বৰা। আজমলৰ জৰা পানীয়ে বেমাৰ বঢ়াই নে কমাই তাৰ কোনো নিশ্চয়তা নাই বুলি মন্তব্য কৰিলে। নগাঁৱত ভোটাধিকাৰ সাব্যস্ত কৰা ৰকিবুল হুছেইনে চামগুৰিৰ পৰা ধুবুৰী প্ৰাৰ্থী হোৱা বুলি কটাক্ষ কৰিছে মন্ত্ৰী অতুল বৰাই। বাক্সাৰ বাৰাপেটাত মন্ত্ৰী পীযুষ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰ অভিযান। কোকৰাঝাৰ ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ মাৰাথন প্ৰচাৰ কৰিলে। ইখনৰ পিছত সিখন নিৰ্বাচনী সভাত ভাগ ললে মন্ত্ৰী পীযুষ হাজৰিকাই। হাগ্ৰামা মহিলাৰী কৌতুক অভিনেতা আখ্যা দিছে মন্ত্ৰী পীযুষ হাজৰিকাই। হাগ্ৰামাই কংগ্ৰেছৰ সৈতে মিত্ৰতা থাকোঁতেও ফুচুৰি কথা কৈছিল বুলি কটাক্ষ কৰিলে পীযুষে। হাগ্ৰামাৰ কথা শুনিলে হাঁহি উঠে বুলি মন্তব্য মন্ত্ৰীজনৰ। চৰকাৰী ঘৰৰ নামত পইচা খুজিবলৈ অহা লোকক বাঢ়নীৰে কোবাই কোবাই খেদাৰ আহ্বান মন্ত্ৰী পীযুষ হাজৰিকাৰ। বি টি আৰৰ ৰাইজক উচ্ছেদ কৰিবলৈ কোনো জন্ম হোৱা নাই বুলিও নিৰ্বাচনী সভাত হুংকাৰ দিলে মন্ত্ৰী পীযুষ হাজৰিকাই। নির্বাচনী সভাত পুনৰ খং উঠিল আজমলৰ। যাক ইচ্ছা তাকে ভোট দিয়ক বুলি কৈ নির্বাচনী মঞ্চ এৰি দিলে এৰিবলৈ উদ্যত হল আজমলে। মানকাছৰৰ হাজিৰহাটত অনুষ্ঠিত এখন নির্বাচনী সভাত এই মন্তব্য বদৰুদ্দিন আজমলৰ। জনসভাত ৰাইজৰ সঁহাৰি নোপোৱাত খং উঠিল আজমলৰ। কলকাতিয়াৰ খৰিচালা বজাৰখনৰ চি পি এমৰ নিৰ্বাচনী প্ৰচাৰ সভা। নিৰ্বাচনী সভাত অংশগ্ৰহণ প্ৰাক্তন সাংসদ হান্নান মোল্লাৰ লগতে দলটোৰ শীৰ্ষ নেতৃত্বৰ বৰপেটা প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ হৈ প্ৰচাৰ কৰিছে হান্নান মোল্লা আৰু বিজেপি গণতন্ত্ৰ ধ্বংসকাৰী চৰকাৰ আখ্যা দিছে প্ৰাক্তন সাংসদজনে। ৰাজ্য গুজৰাটত বুধবাৰৰ পৰা ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰত ভাগ ল'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। দুদিনত 11 লোকসভা সমষ্টিত 6খনকৈ বিশাল সভাত ভাগ ল'ব। 7 মে'ত গুজৰাটৰ 25 লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। অসমৰ 12টা সমষ্টিত বিজেপিৰ জয় নিশ্চিত বুলি দাবী কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। সকলো ঠিকে থাকে থাকিলে আসনৰ সংখ্যা বৃদ্ধি পোৱাৰো সম্ভাৱনা ব্যক্ত কৰিছে নিউজ 18ৰ সৈতে হোৱা একাচুটীয়া সাক্ষাৎকাৰত এই মন্তব্য কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী। দক্ষিণ ভাৰতত কংগ্ৰেছতকৈ বিজেপিৰ অধিক আসন লাভ হ'ব বুলি কৰিলে মন্তব্য। আমেথিয়ৰ ৰায়বেৰেলীক লৈ এতিয়া অংক মিলা নাই কংগ্ৰেছৰ। শুকুৰবাৰে আমেথিয়ৰ ৰায়বেৰেলীৰ সমষ্টিৰ মনোনয়ন দাখিলৰ অন্তিম দিন। ইফালে ৰায়বেৰেলীত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী প্ৰিয়ংকা গান্ধীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা মন্না বিজেপিৰ প্ৰাৰ্থীত্ব পোৱা বৰুণ গান্ধীৰ। আমেথিত প্ৰচাৰ ডুংগা তুলিছে বিজেপিৰ স্মৃতি ইৰাণীয়ে। সমষ্টিটোত এতিয়াও প্ৰাৰ্থী ঘোষণা কৰাই নাই কংগ্ৰেছে। 20 মে'ত অৰ্থাৎ পঞ্চম পৰ্যায়ত আমেথিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। বিগত নিৰ্বাচনত আমেথিত স্মৃতি ইৰাণীৰ হাতত পৰাস্ত হৈছিলে ৰাহুল গান্ধী। কংগ্ৰেছৰ দুৰ্গস্বৰূপে পৰিচিত ৰায়বেৰেলীক লৈ সংকটৰ আঁতৰা নাই বিজেপিৰ। বৰুণ গান্ধীৰ পিছত সমষ্টিটোত বিজেপিৰ প্ৰাৰ্থিত্বৰ দৌৰত আছে দিনেশ প্ৰতাপ সিং আৰু মনোজ পাণ্ডে। 2019ৰ নিৰ্বাচনত সমষ্টিটোৰ প্ৰাৰ্থিত্ব আছিল দিনেশ প্ৰতাপ সিঙৰ। কংগ্ৰেছৰ বিৰুদ্ধে নিৰ্বাচনী বিধি উলংঘাৰ অভিযোগ। বিজেপিৰ বিধায়ক মানৱ ডেকা আনিলে অসম বিধানসভাৰ ভৱনত কংগ্ৰেছ দলে নিৰ্বাচনী বিধি উলংঘা কৰি সংবাদমেল অনুষ্ঠিত কৰাৰ আনিছে গুৰুতৰ অভিযোগ। ভোটাধিকাৰক লৈ প্ৰতিক্ৰিয়া দিছে নতুন ভোটাৰে। সমাগত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন এইবাৰ গুৱাহাটী লোকসভা সমষ্টিত প্ৰথমবাৰৰ বাবে ভোটাধিকাৰ সাব্যস্ত কৰিব। বহু নাগৰিকে ভোটদানৰ প্ৰাক্তনৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মহানগৰীৰ দুখন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে। মৰিগাঁও জিলাৰ দোপাতলিত মীৰা বৰঠাকুৰে নিৰ্বাচনী প্ৰচাৰ কৰিলে। লুৰিণজ্যোতি গগৈ, জেৰিফা ৱাহিদা, বেদব্ৰত বৰাসহ কেইবাগৰাকী দলীয় কৰ্মীক লগত লৈ নিৰ্বাচনী প্ৰচাৰত ভাগ ললে। প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে সৰব হৈছে মীৰা বৰঠাকুৰ। কোভিড ভেকচিনৰ প্ৰমাণ পত্ৰৰ পৰা নৰেন্দ্ৰ মোদীৰ ফটো আঁতৰোৱাক লৈ কৰিলে তীব্ৰ সমালোচনা। বিজুলী কলিতা মেধি নহয় প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে নিৰ্বাচন খেলা বুলি মন্তব্য কৰিছে গুৱাহাটীৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে। সোণাৰীৰ মৰাণহাবি গাঁৱত বিষাক্ত কাঠফুলা ভক্ষণ কৰি একেটি পৰিয়ালৰে 3জন হৈছে আক্ৰান্ত। পথাৰত পোৱা কাঠফুলা ভক্ষণ কৰিছিল পৰিয়ালটোৱে। পত্নী পুত্ৰসহ উপস্থিত হৈছে ৰাজেশ তিৰ্কী নামৰ লোকজন, চিকিৎসালয়ত ভৰ্তি। মৰাণৰ চকলীয়া দঘতন নলাত পৰি মৃত্যু। পানীতোলা পুখুৰী গাঁৱৰ সোমেশ্বৰ চাংমাই নামৰ লোকজনৰ মৰাণৰ চকলীয়া গাঁৱত খোলখালি এক ঘৰলৈ আহি 4 দিন কটাই বৃহস্পতিবাৰে ঘৰলৈ উভতিছিল লোকজনে। উদ্ধাৰ হৈছে মৃতদেহ। হোজাইৰ পত্নী হন্তা স্বামী 7 বছৰ কাৰাবাস। হোজাই জিলাৰ সত্ৰ ন্যায়াধীশৰ আদালতে গুৰুত্বপূৰ্ণ ৰায় দিলে। 2016ত ডবকা কাছাৰীপাৰাৰ নাছিৰুদ্দিন নামৰ লোকজনে নৃশংসভাৱে হত্যা কৰিছিলে পত্নী। মৃত সোহানা বেগমৰ পৰিয়ালে ৰুজু কৰিছিল গোচৰ। কলিয়াবৰাৰ মাধাতাৰীত পথত ভয়ংকৰ দুৰ্ঘটনা। টাটা এ চি বাহন আৰু স্কুটিৰ মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত মহিলাসহ আহত হৈছে 3গৰাকী স্কুটি আৰোহী। গুৰুতৰ ৰূপত আঘাতপ্ৰাপ্ত এগৰাকী মহিলা আৰু 2গৰাকী ছাত্ৰ। বিহু মঞ্চত ভোজপুৰী নৃত্যক লৈ উত্তাল হৈছে বিশ্বনাথ। বিশ্বনাথ বহাগী ফিয়েষ্টাৰ মঞ্চত বিহুৰ নামত ঠাই পালে অপসংস্কৃতিয়ে। দুখ স্বীকাৰ কৰি নৃত্য কৰাসকলৰ বিৰুদ্ধে গোচৰ তৰা হ'ব বুলি মন্তব্য কৰিছে বিহু আয়োজক কমিটিয়ে। বিহুৰ মঞ্চৰ পৰা এই অপসংস্কৃতি পৰিহাৰ নকৰিলে বিহু বন্ধ কৰি দিয়া হুংকাৰ দিলে বীৰলাচিত সেনাই। হাৰ ভূটান সীমান্তৰ দৰঙা মেলাত আবকাৰী বিভাগে অভিযান কৰিলে। অভিযানকালত বিদেশী সুৰাৰ সৈতে এজন লোকক ধৰা পেলাইছে, আটক কৰিছে। এখন চাৰিচকীয়া বাহনৰ পৰা আটক কৰিছে, জব্দ কৰিছে ভূটানৰ পৰা সৰবৰাহ কৰা 15 কাৰ্টন সুৰা। ভূটানৰ পৰা কুমাৰীকাটালৈকে সৰবৰাহ কৰিছিল বিদেশী সুৰা।
বটদ্রোহা সমষ্টির 2 নম্বর রজাবাড়ী গ্রেজিং রিজার্ভত নির্মাণ করা অমৃত সরোবরের নামত ব্যাপক দুর্নীতির অভিযোগ রাইজে আনিছে। অমৃত সরোবরের মাটি ট্রাকে ট্রাকে বিক্রি করেছে প্রাক্তন এডিএফ আঞ্চলিক পঞ্চায়েতের সদস্য 1,000-1,200 টাকা বিক্রি করেছে মাটি প্রতি টাকত। বরাকর হতে বিচ্ছিন্ন হয়েছে রেলপথ যোগাযোগ। সম্পূর্ণরূপে প্রবল বৃষ্টিপাতের ডিমাহাসা জাতিঙ্গা আর হারাংহাসা লৈ কেবা ঠাইতো ভূমিস্খলনের ঘটনা ঘটিছে। রেলপথের উপরেদি বাগরিছে পানি, পাহাড়ের মাটি খহিছে। ইফালে গুয়াহাটী বরাক সংযোগী রাষ্ট্রীয় ঘাইপথের মেঘালয় ভূমিস্খলনের বরাকর হতে বিচ্ছিন্ন হয়েছে যোগাযোগ। সীমান্তর ভূমি অব্যাহত আছে নগার আগ্রাসন। নাগালেন্ড সীমান্তর সুরক্ষা ব্যর্থ তিতাবর মহকুমা প্রশাসন। উচ্চতম ন্যায়ালয়ত গোচর চলি থাকার সময়তে গৃহ নির্মাণের সীমান্ত ভূমি দখল করেছে নগালোকে। কাজিরঙাত পহরা আরক্ষীর জালত গভায় ছাগলীচুর বোকাখাত চাপর চুরির পর ছাগলী চুরি করে এখন ওয়াগনের বাহনত লই উধা হয়েছিল চুরকিটা। চিরাঙৰ বাসুগত 3 KL সদস্যক আটক করেছে ধৃত KL সদস্যর স্বীকারোক্তির ভিত্তিত কচু ডোলার চম্পা নৈর পারত বালি পুতি থাকা অবস্থাত উদ্ধার করেছে বোমা। নির্বাচনের প্রাক মুহূর্তত ভয়ঙ্কর এক কুটাঘাতর পরাজয় রক্ষা পড়েছে বাসুগাঁও অঞ্চল। ধৃত রবীন বর্মন উরফে লঙ্কেশ্বর কোচ উরফে লম্পু, উৎপল রায় উরফে পঙ্কজ কোচ আর ধনঞ্জয় বর্মন। হাইলাকান্দিত গ্রেপ্তার হয়েছে 2 বাংলাদেশী আর হাইলাকান্দিত গ্রেপ্তার বাংলাদেশী মাতৃপুত্রক বিলাইপুর আরক্ষীয়ে গ্রেপ্তার করেছে। ধৃত রুবেল আহমেদ শেখ আর আমিরুন বেগম 2019 চনতে ভারত প্রবেশ করেছিল দুজনে। যোরহাটর দিশয় নগরত চুরিকাণ্ড, গৃহস্থ নথকার সুযোগ লে চুরে চলালে লুটপাট। দিশয় নগরের সুবর্ণলতা দত্ত নামের মহিলাগীর ঘর চুরিকাণ্ড। চিকিৎসার কারণ গুয়াহাটী আহিছিল মহিলাগী। নেড়ানেপেড়া বরষুণের ডিমাহাসাত অচলাবস্থার সৃষ্টি হয়েছে। হুড়াহুড়ে বাড়িছে জাতিংগা নৈর জলস্তর। শোচনীয় হয়ে পড়েছে হাফলং শিলচর ঘাইপথের অবস্থা। প্রবল বৃষ্টিপাতের জেলাখনের প্রান্তে প্রান্তে সৃষ্টি হয়েছে কৃত্রিম মানব। নগাঁর রিয়াগাঁও বাইপাসত ভয়ঙ্কর দুর্ঘটনা। দুর্ঘটনা থিতাতে নিহত দুজন লোক। তীব্রবেগী ট্রাকে মহতিয়ে নিলে বাইক আরোহী দুইগী। প্রবল বৃষ্টিপাতের ডিমাহাসাওর গোটেই বিদ্যালয় বন্ধ হয়ে আছে। ডিমাহাসাও জেলা বন্ধ বিদ্যালয়সমূহ বন্ধ রাখার নির্দেশনা জারি করেছে জেলা আয়ুক্ত আর পার্বত্য স্বায়ত্তশাসিত পরিষদের প্রধান সচিবে। 4 মাইললৈকে বন্ধ হয়ে থাকবে জেলাখনের সকল বিদ্যালয়। কাছাৰ ঢলাই শিলাবৃষ্টির ধুমুহার তাণ্ডৱ। ধুমুহায় উভাই নিলে বহুকেইটা পরিয়ালের ঘরের চালি। প্রচণ্ড ধুমুহায় ঢলাইর চান্নিঘাট, লয়লাপুর, ফ্রেঞ্চ নগর, আরাধনপুর, জামালপুর আদিকে ধরে বিভিন্ন গাঁও যথেষ্ট ক্ষয়ক্ষতি করেছে। বজালী মনোনত পথৰ চারিআলির চকর সমীপত একটা পথ দুর্ঘটনা। তীব্রবেগী বাহনের খুন্দাত নিহত হয়েছে এজন লোক। নিহত লোকজন পশ্চিম কঠালমুড়ি গাঁর বলেন দাস। হাজু আরক্ষীর জালত পড়েছে চোরাং এটা চোরর গ্যাং। বুয়তি নিশালে হাজু আরক্ষীয়ে চলো অভিযানত চরাবরি বিল পাড়ত আটক করেছে ছটাকের গভায় চোরক আর লক্ষাধিক টাকার চোরর সামগ্রী। চুরি করা সামগ্রী লুর তার ইলেকট্রনিক সামগ্রী রশির বান্দিল উদ্ধার করবলে সক্ষম হয়েছে। সোনারীত 5 জুয়ারীক আটক করেছে আরক্ষীয়ে। সেনি গুদামর প্রদীপ গগৈ নামের এজন লোকের ঘরের পর আটক করা হয়েছে জুয়ারীকেইটা। আটক করেছে গৌরী প্রসাদ গগৈ, প্রদীপ পাল, বিশ্বজিৎ গগৈ, রাজু মালাকার, আকবর শেখ, প্রদীপ গগৈকে আটক করেছে জুয়ারীকেইটার পর নগদ 45,710 টাকা আরক্ষী উদ্ধার করেছে। ডিমাহাসার দিতক চরাত 900 বাস হয়েছে দুর্ঘটনা পতিত। মৃত্যু ঘটিছে একজন যাত্রীর। দুর্ঘটনা আহত 900 বাসখনের আন কেবাজন যাত্রী নিশা পথর কাষতে লুটি খাই পড়েছিল। বাসখন আগরতলার পর গুয়াহাটী অভিমুখী আছিল এইখান বাস। জামগুড়িহাটর চকীঘাটর সমীপত পথ দুর্ঘটনা। চারিলেনযুক্ত রাষ্ট্রীয় ঘাইপথত ভয়ঙ্কর দুর্ঘটনা। দুর্ঘটনা থিতাতে নিহত হয়েছে এগারী লোক। এখন ট্রাকত পিছফালের খুন্দা মারিছিল দুগী বাইক আরোহীয়ে। রোহতাত চাকরি দিয়ার নামত লাখ টাকা সংগ্রহ করেছে প্রবঞ্চকর চক্রয়। ভুয়া নিযুক্তি পত্রে 3 প্রবঞ্চকে সরকালে 5 লাখতকৈ অধিক টাকা। মন্ত্রীর উচ্চপদস্থ বিষয়ের নাম লৈ চাকরির প্রলোভন দি ধন লুট করেছে। ইটাভাটার প্রদূষণে ক্ষতিগ্রস্ত করেছে কলিয়াবর পরিবেশ। রৌমারী প্রাথমিক বিদ্যালয়ের কাষতে গড়লে উঠিছে ইটাভাটা। ইটাভাটার প্রদূষণের ভিন্ন রোগত আক্রান্ত হয়েছে বিদ্যালয়খনের কণ কণ শিশু। শিবসাগৰ News18 অসম নর্থ ইষ্টৰ বাতৰিৰ প্ৰভাৱ। NHRDCLয়ে অপসাৰণ কৰিলে শিৱা হাৰলালকাৰ ঠিকাদাৰী প্ৰতিষ্ঠান। মইমতালিৰে বিগত 8 মাহে শিৱসাগৰত বন্ধ ৰাখিছিল চাৰিলেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য। News18 অসম নর্থ ইষ্টত সম্প্ৰচাৰিত হৈছিলে ঠিকাদাৰী প্ৰতিষ্ঠানটো মইমতালিৰ বাতৰি। লখিমপুৰ জিলাৰ ঢকুৱাখানাৰ পাণ্ডেনাত চেক বান্ধত ব্রহ্মপুত্রের প্রবল খহনিয়া আর এই দৃশ্য দেখাইছে। নির্মাণরত অবস্থাতে ভাবুকি আহিছে 17 কোটি টকিয়া গড়া খহনিয়া রোধ করা এই প্রকল্পটিলৈকে। মহানগরীর শঙ্কবর্তী রানীর গৈমারী পথার 9 টাকার শগুনের মৃত্যু। বন বিভাগে উদ্ধার করেছে মৃত শগুনকেইটা। মৃত জীবন্ত জীবজন্তু হয়তো ভক্ষণ করে শগুনকেইটার মৃত্যু ঘটার সন্দেহ করা হয়েছে। বঙ্গাগাঁও নির্বাচনী হিংসা মুকলির পূর্বে নির্দলীয় প্রার্থী দুলু আহমেদের নির্বাচনী কার্যালয় লণ্ডভণ্ড জ্বলাই দিলে কোনো দুর্বৃত্তই। আনারসের উদ্যানত অঘটন, গা ধুবলে গিয়ে বেকি নদীত সন্ধান নিয়েছে 3 যুবক উদ্ধার। রাজ সাহা নামের যুবকজনের মৃতদেহ। ত্রিপুরাত গুয়াহাটী অভিমুখী বাস দুর্ঘটনা পতিত। দুর্ঘটনায় নিহত হয়েছে এগারী লোক। পশ্চিমবঙ্গের আগন্তুক 2টা দিনত অব্যাহত থাকবে প্রচণ্ড গরম। গ্রীষ্ম প্রবাহর রাজ্যত এলার্ট জারি করা হয়েছে।
ত্ৰিপুৰাত ইন্ধনৰ নাটনি সম্ভাৱনা ৰাজ্যখনৰ পেট্ৰল ডিজেলৰ বিক্ৰীত বাধ্যবাধকতা আৰোপ চৰকাৰৰ দুই তিনিচকীয়া তিনিদিনীয়া ক্ষমা কৰিব দুই তিনিচকীয়া বাহনৰ গৰাকী প্ৰতিদিনে ২০০ টকাৰ ইন্ধন বিক্ৰীৰহে দিয়া হৈছে অনুমতি সিদ্ধু মুছেৱালা হত্যাকাণ্ডৰ অন্যতম মাষ্টাৰ মাইণ্ড গোল্ডি ব্ৰাৰৰ গুলীয়া হত্যা আমেৰিকাৰ কেলিফৰ্ণিয়া নিজ গৃহৰ সন্মুখতে দুৰ্বৃত্তই গুলীয়া হত্যা কৰিছে পঞ্জাৱৰ গেংষ্টাৰ গোল্ডি আইজলৰ জয়ন্তগাঁৱত বুজন পৰিমাণৰ ড্ৰাগছ হৈছে জব্দ আছাম ৰাইফলছ আৰক্ষী শুল্ক বিভাগে অভিযান চলাই জব্দ কৰিছে ড্ৰাগছ হোমাতংগৰ পিছত পুনৰ খোল খাইছে দিল্লীৰ বিদ্যালয় খুলি দিয়া হৈছে বিদ্যালয়ৰ ময়ূৰ বিহাৰৰ মাদাৰ মেৰী স্কুল যথেষ্ট হাহাকাৰ পৰিস্থিতি হৈছিল কালি জম্মুৰ কাশ্মীৰত অনুপ্ৰৱেশকাৰীক গুলীয়া হত্যা বি এছ এফৰ জম্মু আৰু কাশ্মীৰৰ চাম্বা খণ্ডৰ অন্তৰ্গত আন্তঃৰাষ্ট্ৰীয় সীমান্তত সংঘটিত এই ঘটনা শোণিতপুৰ জিলাৰ উলবাৰীত নাবাৰ্ডৰ উদ্যোগত 15 দিনীয়া বিশেষ কৰ্মশালাৰ সামৰণি পৰিছে তেজপুৰৰ পিছত এইবাৰ জামুগুৰি হাততো বাঁহ গছ ফুলিছে ফুল ফুলিছে জামুগুৰি হাতৰ দক্ষিণাঞ্চলত কেইবাখনো গাঁৱত বাঁহ ফুলা দেখি হাহাকাৰ লাগিছে অৰ্থাংশৰ মাজত শিৱসাগৰ অসামৰিক চিকিৎসালয়ত ড্ৰাগছ আসক্তৰ চিকিৎসাৰ বাবে অ' এছ টি চেণ্টাৰ মুকলি কৰা হৈছে একেলগে বিবাহত বহিল 35 জোৰা দৰা কইনা গহপুৰ চিলঠিয়াৰ মায়ামৰা নামঘৰত এই সমূহীয়া বিবাহ পৰ্ব আয়োজন কৰা হয় নগাঁও জিলাৰ দক্ষিণপাত গাঁৱত হ'ল সমূহীয়া বিবাহৰ কাৰ্যসূচী গোলাপ কেঁচুৱালৈও বিয়াত বহিল কইনা চমক দিলে বঙাইগাঁৱৰ বিহু মঞ্চৰ সৃজনগ্ৰামত কেদাৰনাথ মন্দিৰৰ আৰ্হিত সজোৱা হ'ল বিহু মঞ্চ অনুষ্ঠানত গীত পৰিৱেশন কৰি হাজাৰ হাজাৰ দৰ্শকক মন্ত্ৰমুগ্ধ কৰিলে বিভিন্ন শিল্পীয়ে বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ তামোলপুৰৰ ভাৰতান সীমান্তৱৰ্তী কেইবাখনো গাঁৱৰ ৰাইজে খোৱাপানী নাপায় হাহাকাৰ লাগিছে লাটমণ্ডল ভোগেশ্বৰ দাসৰ কাব্যগ্ৰন্থ অনুভৱৰ বাট মুকলি উন্মোচন কৰা হৈছে চাকৰি জীৱনৰ পৰা অৱসৰ গ্ৰহণৰ দিনা বিদায় সভাত উন্মোচন কৰিলে ইয়াৰে সৈতে বিদায় লওঁ নমস্কাৰ।